নমস্কার বন্ধুসকল, মই অঞ্জলি আৰু মই আপোনালোক সকলোকে পুনৰবাৰ মোৰ আন এটি ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু মইতো একদমেই ভালে আছোঁ। আৰু আজি হৈছে 3 তাৰিখ, যোৱাকালি ইলেকশ্যনৰ ৰিজাল্ট দিলে আৰু আপোনালোকে অলৰেডি গম পাইছে কোন জয়ী হ'ল, কোনে পৰাজয় বৰণ কৰিলে, বাৰু সেইবোৰ বেলেগ কথা। আজি এতিয়া বাজিছে 1:00 PM আৰু মই বনাই আছিলোঁ দুপৰীয়াৰ আহাৰ। ভাবিলোঁ আজি ব্লগটো এতিয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ, তেন্তে ব'লক কিচেনলৈ যাওঁ আৰু কি কি বনাইছোঁ আপোনালোকক দেখুৱাওঁ। আজি তেনেকৈ বিশেষ একো বনোৱা নাই, একদম চিম্পলে বনাইছোঁ। গৰম পৰিছে যিহেতু, ইমানকৈ গৰমত ইমান মচলা জাতিও খাব মন নাযায়, সেইকাৰণে বিশেষ একো বনোৱা নাই। ভাবিছোঁ বেগান কা ভাৰ্তা বনাম অকণমান, কিন্তু অকণমান বেলেগ ধৰণে, কাৰণ বেগেনাকেইটা একেবাৰে সৰু সৰু আছিলে আৰু অলপ টুকু ওলাইছিলে, সেইকাৰণে মায়ে সৰু সৰুকৈ কাটি দিলে। এনেইতো আমি বেগেনাৰ ভৰ্তাটো যেতিয়া বনাওঁ, বেগেন কা ভৰ্তা যেতিয়া বনাওঁ বা বেগেনাৰ কি ক'ম চাটনিত যেতিয়া বনাওঁ, তেতিয়া আমি পুৰি লওঁ সাধাৰণতে, কিন্তু একেবাৰে সৰু সৰু বেগেনা আছিলে যে সেইকাৰণে মায়ে কাটি দিলে। দেখুৱাই আছোঁ আপোনালোকক। আৰু লগতে বনাম ভেদাইলতা, ভেদাইলতাৰ তৰকাৰী এখন বনাম আলু দি পেলাই। আলুখিনি বইল কৰি লৈছোঁ মই, আলু দি পেলাই বনাম, মাছ নিদিওঁ, একদম চিম্পল, অকল আলু আৰু ভেদাইলতা, সেইখিনিয়ে ধুনীয়াকৈ জোল নিচিনা কৰিম অকণমান। তো সেইখিনিয়ে চিম্পল মেনু আজিৰ। আৰু লগতে আছে শুকান মাছৰ চাটনি, মায়ে ৰাতিপুৱা বনাইছিলে, সেইখিনিয়ে দেখুৱাইছোঁ আপোনালোকক। মোৰ বেগেনাখিনি বনাই হৈ গ'ল, এতিয়া ভেদাইলতাখিনি বনাওঁ। একদম চিম্পলকৈ বনাম। আলুখিনিটো বইল কৰি লৈছোঁ মই, ইয়াত আলুখিনি বইল কৰি লৈছোঁ, এইখিনি হাতেদিয়ে ভাঙি দিওঁ। আৰু ইয়াত ভেদাইলতা, কেঁচা জলকীয়া আৰু নহৰু, এইখিনি পিচি লৈছোঁ ধুনীয়াকৈ মিহিকৈ। এইখিনি বনাই লওঁ জলদি। অলমষ্ট গোটেইখিনি বনাই হ'লে আৰু, জোল দি থৈ আহিছোঁ, সেইখিনি হৈ থাকিব। বহুত গৰমো লাগি আছে, ভাবি আছোঁ অকণমান হেৰি কৰোঁ, চৰবত অকণ বনাই পেলাই খাওঁ, কাৰণ গৰম দিনত যিমান যি হ'লেও বডিটো হাইড্ৰেটেড ৰাখিব লাগে আমি সকলোৱে। চ' ভাবিছোঁ অকণমান চৰবত বনাই পেলাই খাওঁ, আৰু মাও আহিছে, মাকো অলপ খুৱাওঁ বলক। আৰু এয়া মোৰ জলজিৰা, পুদিনা আৰু নেমু দিয়া চৰবত একদম ৰেডি। এনেকৈ আপোনালোকে যদি খোৱা নাই, এবাৰ খাই চাব, বহুত টেষ্টি হয় আৰু বহুত ৰিফ্ৰেছিং হয়, মানে খাই দিয়াৰ লগে লগে একদম বঢ়িয়া লাগি যায় আৰু। আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব। মানে বহুত ৰিফ্ৰেছিং হয়, কাৰণ পুদিনা দিয়া আছে ন, সেইকাৰণে বহুত ৰিফ্ৰেছিং হয়। আপোনালোকে এনেকৈ এবাৰ ট্ৰাই কৰি চাব। আৰু এইখিনি খাই লৈ চাওঁ কি কৰোঁ, মানে লাঞ্চ কৰা টাইমটো অলমষ্ট হৈ গৈছে, পাপাৰ কাৰণে ৰখি আছোঁ, পাপা আহিলে একেলগে লাঞ্চ কৰিম। আৰু ইফালে চুলিটো পূৰা ভিজা হৈ আছে,
আমি শ্যাম্পু কৰিছিলোঁ কাৰণে যে কিচেনত কাম কৰি থকাৰ কাৰণে চাৰিটা দি বান্ধি থৈছোঁ মই একাপ এনজয় কৰোঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক দুপৰীয়া অলপ ভাত পানী খাই ৰেষ্ট ল'লোঁ আৰু এতিয়া বাহিৰত অকণমান ঠাণ্ডা পৰিছে ৰ'দ কমি গৈছে অকণমান আৰু আমাৰ পিকাচুৱে বাহিৰত ফুৰিব যাবৰ কাৰণে উৎপাত কৰি আছে আৰু মায়ে দুপৰীয়া এজোপা গছ আনিছে লতাজাতীয় গছ গছডাল মই দেখিছোঁ বাহিৰত ক'ৰবাত বিৰাট ভাল লাগে মায়ে দুডাল আনিছে মই ভাবিছোঁ সেই দুডাল ৰুই দিওঁ বাহিৰত ৰ'দটো যিহেতু কমিছে দেখুৱাম আপোনালোকক কি গছ মই নামটো নাজানো কোনোবাই যদি জানে প্লিজ জনাবচোন কমেণ্ট ছেকশ্যনত বলক গছডাল ৰুওঁগৈ এইজোপা হৈছে গছজোপা একদম ধুনীয়া সৰু সৰু মিহি মিহি পাত পানী পিয়া থৈছিলে মানে সেইকাৰণে ধুনীয়া একদম ধুনীয়া হৈ আছে দুডাল আছে দুইডাল ৰুই দিম বৰ্তমান দুডাল একো মানে টাব সেনেকুৱা নাই ফুলৰ কিন্তু ভাবিছোঁ এইটোতে ৰুই দিম বুলি সৰু সৰু ফুটা আছে কিন্তু ইয়াতে থাকি যাব চাগে থাকি যাব লাগে তো প্ৰথমে মাটি লৈ আহিলোঁ মাটিখিনি গুড়া কৰি লওঁ তাৰপিছত ইয়াতে ৰুই দিম বুলি ভাবিছোঁ চাওঁ পিছত মই কিবা ওপৰত ওলমাই থ'ব পৰা কিবা টাব আনিলে তাত লগাই দিম বৰ্তমান ইয়াতে লগাই দিম আৰু মোৰ লগততো আছে পিকাচু বাজিছে 7টা আৰু ভাবি আছোঁ গধূলি খাবলৈ কিবা এটা ভাল বনাওঁ আপোনালোককো দেখুৱাওঁ ভাবিছোঁ আজি চিকেন ৰোল বনাম বুলি মানে একদম বাহিৰৰ নিচিনা হ'ব নে নহ'ব নাজানো সেইটোতো টেষ্ট কৰি পেলাই ভাইটি আৰু দেউতা আপোনালোকক ক'ব বলক ৰেচিপিটো ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কেনেকৈ বনাওঁ মই সেইটো আপোনালোককো দেখুৱাম বুলি ভাবিছোঁ তেন্তে বলক কিচেনলৈ যাওঁ আৰু চিকেন ৰোল বনাওঁ আজি ৰোলৰ কাৰণে মই ভিতৰৰ ষ্টাফিংখিনিৰ কাৰণে চিকেনখিনি লৈ লৈছোঁ আৰু ইয়াত মই হাৰ্ডি নথকা চিকেন লৈছোঁ সৰু সৰুকৈ কাটি আৰু তাৰপিছত তাত দৈ জালুকৰ গুড়ি জিৰা গুড়ি জলকীয়া গুড়ি হালধি অকণমান আৰু লগতে সোৱাদ অনুসৰি নিমখ দি ভালদৰে সানি পেলাই অকণ সময় থৈ দিছোঁ আৰু আনফালে মই ৰুটিকেইখন বনাবলৈ লৈ লৈছোঁ দুকাপ ময়দা অকণমান নিমখ আৰু পানী এইখিনিৰে ধুনীয়াকৈ মই ময়দাখিনি মাৰি ল'ম যিমান কোমলকৈ পাৰি সিমান কোমলকৈ মাৰি ল'ব আৰু তাৰপিছত একেবাৰে পাতল পাতলকৈ যিহেতু মই ইমান পাতলকৈ বেলিব নোৱাৰোঁ আপোনালোকে খুব যিমান পাতলকৈ পাৰে সিমান পাতলকৈ বেলি ল'ব ৰুটিকেইখন আৰু এইখিনি হৈ থকালৈকে মই আনফালে চিকেনখিনি এতিয়া ফ্ৰাই কৰি ল'ম কেৰাহীত দি দিছোঁ অকণমান তেল আৰু তাতে ডিৰেক্টলি চিকেনখিনি দি দিছোঁ আৰু এইখিনি বেছি সময় ফ্ৰাই নকৰোঁ কাৰণ যিহেতু বনলেছ হয় বেছি ফ্ৰাই কৰিলে হাৰ্ড হৈ যাব এইখিনি মই মানে চিকেনৰ পানীখিনিৰে ধুনীয়াকৈ পানীখিনি শুকোৱালৈকে বাছ ফ্ৰাই কৰিম আৰু শেষত ইয়াত দি দিছোঁ অকণমান গৰম মছলা গুড়ি আৰু তাৰপিছত ভালদৰে লৰাই লৈ ইয়াত মই দি দিছোঁ মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু পিঁয়াজটো এনেকৈ শেষত দিব তেতিয়া ভাল লাগে খাবলৈ আৰু পিঁয়াজখিনি নৰম হোৱালৈকে যেতিয়া পিঁয়াজখিনি ধুনীয়াকৈ কোমলি যাব তেতিয়ালৈকে ভাজি পেলাই তাৰপিছত আপোনালোকে নমাই ল'লে হ'ল আৰু এইখিনি মই পিঁয়াজ লৈ লৈছোঁ মিহিকৈ কাটি আৰু তাতে দি দিছোঁ অকণমান চাট মছলা আৰু দি দিছোঁ অকণমান জলকীয়া গুড়ি এইখিনি এনেকৈ দি চাব ৰোলৰ ভিতৰত খাবলৈ খুব ভাল পাব আপোনালোকে আশা কৰিছোঁ কাৰণ মই এনেকৈ দি ভাল পাওঁ এনেকৈ এইখিনি ৰোলৰ ভিতৰত সুমুৱাই দিলে খুব ভাল লাগে খাবলৈ অকণমান টেঙা মিঠা হয় আৰু এইখিনি যেতিয়া মই প্ৰিপেয়াৰ কৰি হৈ গ'ল তাৰপিছত মই ৰুটিকেইখন ভাজি লৈছোঁ আৰু ৰুটিকেইখন ভাজোঁতে মই বেছি তেল দিয়া নাই আপোনালোকে বিচাৰিলে অকণমান তেল বেছিকৈ দি ফ্ৰাই কৰি ল'ব পাৰে এনেদৰে মই তাৰপিছত ৰোলকেইখনৰ ষ্টাফিং ভৰাবলৈ আৰম্ভ কৰিলোঁ চিকেনখিনি দি দিছোঁ প্ৰথমতে তাৰপিছত দি দিছোঁ পিঁয়াজখিনি আৰু অকণমান মেয়নিজ আৰু লগতে অকণমান টমেট' চচ আপোনালোকে যেনেকৈ খাই ভাল পায় তেনেকৈ ষ্টাফিংখিনি ভৰাই ল'লে হ'ল আৰু তাৰপিছত ৰোল কৰি ল'লে হ'ল আৰু এইখন মই আপোনালোকক দেখুৱাইছোঁ কাৰণ এইখন মই ভাইটিৰ কাৰণে বনালোঁ সি অকণমান তিয়হ
দি দিলে ভিতৰত খাবলৈ বেছি ভাল পায় সেইকাৰণে মিহিকৈ কাটি লোৱা তিয়হ অকণো তাৰ ৰোলটো দি দিছোঁ আৰু বাকীখিনি একেই আপোনালোকে মই অলৰেডি ক'লোঁ যেনেকৈ ভাল পায় তেনেকৈ ষ্টাফিংখিনি ভৰাই ল'ব আৰু তাৰপিছত ধুনীয়াকৈ ৰোল কৰি ল'ব আৰু তাৰপিছত চিকেন ৰোল একদম খাবলৈ ৰেডি যদি আপুনি ভিডিওটো এতিয়ালৈকে চাইছে তেন্তে কিহৰ কাৰণে ৰৈ আছে জলদি জলদি কিচেনলৈ যাওক আৰু গৈ পেলাই এনেকৈ চিকেন ৰোল বনাই খাই আহি মোক কমেণ্ট ছেকশ্যনত জনাওক যে কেনেকুৱা পালে খাবলৈ আৰু যোৱা আগে আগে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰবাৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আৰু তেতিয়ালৈকে মই মোৰ ৰোলটো এনজয় কৰোঁ বাই বাই লাভ ইউ অল